আমাৰ হোটেলখনৰ এটা সৰু ৰুমটোৰ আপোনালোকক দি দিছোঁ। এইটো আমাৰ ৰুম 307 সোমালোঁ। সোমাই গৈহে একদম অৱস্থা নোহোৱা হৈ আছে, সেইবিলাক ইগন'ৰ কৰিব। এনেও জানে বাচ্ছা চাচ্ছা থাকাম আৰু আমি বহুতকেইটা আছোঁ যিহেতু। সোমায়ে এইখন এখন আছে চোফা, এইখন এখন চোফা আৰু লগতে আনটোফালে ইয়াতে ট্ৰলি চলি ৰাখি পেলাই ইয়াতে শ্বুজ পিন্ধি মানে জোতা চেণ্ডেলখিনি ৰাখা, আৰু লগতে এইটো এটা ৱাৰ্ড্ৰপ দিছে আমাৰ গোটেইখিনি। এইটো ৱাৰ্ড্ৰপত আমাৰ ট্ৰলি চলিবিলাক এনেকৈ ৰাখি থৈছোঁ, কাপোৰ চাপোৰ কিবা কিবি। আৰু এইখন হৈছে আমাৰ বিচনাখন। বিচনাখন বহুত বেছি ডাঙৰ আৰু বৰ ধুনীয়া। লগতে আনটোফালে এয়া দুফালে তেনেকৈ দুটা আছে নাইট লেম্প। আৰু আমাক এক্সট্ৰা বেড এটা দিছে, আমি যিহেতু ডাঙৰ ৰুমটো মানে বুক কৰিছিলোঁ। আৰু লগতে আনটোফালে এইবিলাক অলপ উলট পালট হৈ আছে আৰু মই এনে এটা জাষ্ট সৰুকৈ ৰুমটোৰ এটা দিলোঁ আৰু আপোনালোকক। আৰু এইটো ফোন আৰু নাইট লেম্প এইটো, আৰু এইখন এখন চকী, আৰু লগতে এইখন এখন ডাঙৰ মিৰ'ৰ। এইখন মিৰ'ৰ এখন আছে, মিৰ'ৰখন বহুত বেছি ডাঙৰ, গোটেই লুকটো দেখা পোৱা যায়। মিৰ'ৰৰ ওচৰতে এইখন টেবুল আৰু চকী এটা দিছে। আৰু এক্সট্ৰা বেডখনটো দেখুৱালে, এইখনো একেবাৰে অৱস্থা নোহোৱা হৈ আছে। তাৰপিছত এয়া এটা ফ্ৰিজত কিবা কিবি আছে, ফ্ৰুটি এইবিলাক কিবা কিবি, কেক, চকলেট। আৰু ইয়াতে পানী চানী গৰম কৰি পেলাই সেইখিনি সুবিধা আছে। আৰু ইয়াতে চাহ বনাই খাব পাৰোঁ, কফি দুটা কাপ দি দিছে। লগতে টিভিটো আমি চোৱা হোৱাই নাই, আহিয়ে মুখেৰে কথা কৈ আমাৰ টাইম গৈছে। আৰু লগতে এইটোৱে আৰু সৰু ৰুমটোৰ এটা ধুনীয়া, ৰুমটো বহুত বেছি ভাল লাগিল থাকি পেলাই। আৰু মাইনা আমাৰ খেলি আছে এইফালে। এই বিচনাখন বহুত বেছি ডাঙৰ, ভিডিঅ'ত হয়তো সৰু দেখিছে অকণমান, গতিকে আমাৰ একো অসুবিধা হোৱা নাই, থাকিও ভাল লাগিছে। বহুত বেছি মানে ৰেচপন্সখিনি বহুত ধুনীয়া হোটেলখনৰ। আৰু আনটোফালে খিৰিকী, এইবিলাক আন্ধাৰে হৈছে এতিয়া। আৰু বাথৰুমটো মই অকণমান দেৰিকৈ আপোনালোকক দেখুৱাই আছোঁ। এইটো হৈছে বাথৰুম, সেইখন দৰ্জাখনৰ পৰা সোমাই আহিয়ে এখন বেড, চোফাৰ লগতে ইয়াত এটা সেনেকুৱা টেবুলো আছে, টেবুল এটা আছে। আৰু এইফালে বাথৰুমটো এবাৰ এনেকৈ দেখুৱাই দিছোঁ। এইটো হৈছে ইয়াতে সোমায়ে গা ধুব পাৰি। এইখন এনেকুৱা আছে মিৰ'ৰ, এনেকুৱা এখন এখন গ্লাছ লগাই দিয়া আছে। আৰু লগতে এইটো চব হয় এনেকৈ ওলাই দিলে হ'ল। আৰু এইটো চেম্পু, আমি চেম্পু ইউজ কৰিব লগা হোৱাই নাই। আৰু একদম ধুনীয়া দেই বাথৰুমটো। এইটো বেচিন, গৰম পানী ঠাণ্ডা পানী পূৰা, লগতে ব্ৰাছ ইয়াতে দি দিছে। আৰু এইটো দিছে টয়লেটৰ কাৰণে। আৰু কলগেট সেইফালে এইবিলাকো ছেভ কৰাৰ কাৰণে এইবিলাকো দি দিয়ে, সেয়া ছেফৰ কাৰণে দি দিয়ে। আৰু এইবিলাক সিহঁতে দি দিয়ে। তাৰপিছত এইখন এখন ডাঙৰ মিৰ'ৰ। আৰু আমাৰ এইটো চাইডে অলপ কিবা কিবি কাপোৰ চাপোৰ আছে, সেইকাৰণে দেখুওৱা নাই, থৈ দিছোঁ। আৰু ফোনো এটা আছে, কিবা ইমাৰ্জেঞ্চিৰ কাৰণে ৰাখিছে। আৰু বাথৰুমটো একদম সৰু, বেছি ডাঙৰ নহয়, অকণমান দেখুৱাই দিলোঁ। আৰু ৰুমটোৰ লগত গোটেই বাথৰুমটোৰ ওপৰত শ্বাৱাৰো আছে, শ্বাৱাৰ ইউজ কৰিব লগা হোৱাই নাই, কাৰণ ইয়াত ঠাণ্ডাটো অলপ বহুত বেছি, সেইকাৰণে এনেকৈ। গতিকে